তেওঁক যাব নিদিওঁ বুলি কলে। হেল্ল' এভৰিওৱান, ৱেলকাম বেক টু মাই চেনেল মেধি চকাইত। চ' আজি বহুত দিনত এটা ব্লগ লৈ ব্লগ বনাম, ছমাহমান ব্লগে বনোৱা নাই। চ' আজি আমাৰ স্কুলৰ পৰা যিহেতু এক্সকাৰ্চন, আমাৰ লাষ্ট ইয়াৰ পৰা এক্সকাৰ্চন নিচিনা এটা এডুকেশ্যনেল ট্ৰিপ আছে, চেমিনাৰ এটা পাতিছে, তো তালৈ গুৱাহাটীলৈ যাব ওলাইছো। চ' এতিয়া তেল ভৰাওঁ, এতিয়া স্কুললৈ, স্কুলৰ বাছত যাম, মানে বাছত যাম, তো আমাৰ স্কুলত চবকে মিট আপ হৈছে, চ' তালৈ গৈ থাকোঁ, দেখাই থাকোঁ কি কি হ'ব। তালে যাব লাগছিল, মানে কি হল, আমাৰ মানে গাড়ীবিলাক চব ভৰাই দিবলৈ হলে, চ' ফাৰ্ষ্ট মই গাড়ীখন ভৰালো, মানে এইখন ভিতৰত মানে বাহিৰত পুৰা জাম হৈ গৈছে বাছৰ কেনে, সেইবিলাক গাড়ী ভৰাইছে এতিয়া লাহে লাহে। এইটো আমাৰ দেৱাংগ দাটো চাকি চবতে দিস্তা মাৰো বুলি কৈছিলে, দেৱাংগ দাই মনা কৰিলে। আজি প্ৰথম গাড়ী কোনে ভৰালে? মই কৈছো পাৰস্য মেঘে ভৰাইছিলে, আজিও ভৰাইছে, কাইলৈও ভৰাব, সদায় ভৰাব। হলি মলি গাইজ, এয়া আমাৰ মৰমৰ মেহিন, বহুত ভাল লাগে চলি শিৱ বাবা। হাই হাই গাইজ, হাই গাইজ, হাই গাইজ, বাৰ্থডেলৈ নামাতিলি, বাৰ্থডেলৈ নামাতিলি, বাৰ্থডেলৈ নামাতিলি। এইটো আমাৰ, আমি মানে গুৱাহাটীলৈ যাব ওলাইছো এতিয়া, আমাৰ মানে এডুকেশ্যনেল ট্ৰিপ এটা হৈছে মানে গুৱাহাটীলৈ যোৱা। আমাৰ নীৰজে আমাক ভালকে ক'ব, আমাৰ এইটো মানে কৰিঅগ্ৰাফাৰ হয়, চ' এতিয়া কৈ দিয়ক ভালকে নলেজটো দিয়ক, কিহৰ ওপৰত নিছিলো দিদি? মই স্কুলত ফেমাছ জানেই, মোক চেমিনাৰটো কৰিম আমি এতিয়া, তাৰপিছত আমি ৰাতি, তাৰপৰা আমাৰ সেইদিনা ৰাতি, কাইলৈ ৰাতি, কাইলৈ ৰাতি আমাৰ কালচাৰেল প্ৰগ্ৰেম হ'ব, তাৰপিছত পিজ্জা, সেইদিনা থাকিম আৰু পিজ্জা ফুৰাব, ট্ৰেভেল ট্ৰেভেল ফুৰ্তি কৰিম, তাৰপিছত ৰাতি ঘূৰিম। অ'কে, ভাল লাগিল। অনুৰাগ দা, হাউ'জ ইয়াৰ জোছ, হাউ'জ দা ফিলিং, হাউ'জ দা ফিলিং, এলত কৈ আছে মানে কোন কোন কত যাব, এইটো আমাৰ নীৰজে ব্লক কৰি আছে, মে মাৰিছে আমাৰ। এতিয়া মোৰ মানে পাপাও আহি গ'ল, পাপা ডিব্ৰুগড়ত আছিলে, গাড়ী লৈ আহি গ'ল, এইফালে গৈছে, মা বহি আছে। চ' গাইজ, এইটো আমাৰ আৰমানো, ই মানে নামটো তোক দেখালো ব্লগত, ই এতিয়া নাযায়, এই মানুহ থবলৈ আহিছে, মই লগৰ এটা থবলৈ। অঁ অঁ, ঠিক আছে, বাই বাই। গাইজ, এতিয়া মই মানে বাছখনত হ'লো একদম, আমাৰ লগত কৃষ্ণমণি আছে, মই একদম লাষ্ট বাছখনত, লাষ্ট ছেকেণ্ডত, লাষ্ট দুটা আগত মাতিছে নে, দুটা আগত মোৰ নামটো মাতিছে, মই নামাতিবলৈ ভাবিছিলো। আমি কিন্তু এটা বস্তু ভাল পালো, আমি প্ৰথমতে এ ছেকশ্যন, বি ছেকশ্যন বেলেগে যাব, কিন্তু এতিয়া এলত কৈ দিছে, নাম কৈ দিছে, চবে মিক্স কৰি নিছে মানে, চ' আমাৰ গোটেই গেংটো আমি একেলগে পাইলো, 9A 9B 10A 10B যোনখিনি আমাৰ একেলগে লগৰ মেইন গেংখিনি চব একেলগে পাই গলো। আমাৰ ইয়াত কৃষ্ণমণিও আছে, বাৰ্থডে নাম আদি আৰু
এতিয়া আমি যাব ওলালো সব বাস, আমি লাস্ট বাস খন দেবাঙ্গ চলাই আহি আছে, মা আহি আছে। নকৰিবি কথা, এইটো অভদ্ৰামী নহয়, ফুৰ্তি কৰিবলৈ মনা কৰা অভদ্ৰামী নহয়। কুকিবোৰ যে মাৰ যে সেইবোৰ নামাৰিবলিং কৰো যে গান গাই মনা কেনেকুৱা লাগিছে বা কৈ দিয়ক, ভাল লাগিছে। ভিতৰ ফালে বহিছো ফিলিং ফিলিং তুম জিও হাজার সাল তুম জিও হাজার সাল আমি সেই সময় শুলো মানে শুই মেলি উঠিলো, এতিয়া খালো কিবা কিবি, এতিয়া আমি জকলা বন্ধা পালো, এতিয়া বোলে মুটিব যায় বোলে নগাঁও উঠিলো আমি ক'ত যাম, ডন বস্কো নেকি, ডন বস্কো যাম, হয় তাতে সেমিনাৰটো আছে। আমি এতিয়া আহিলো ডন বস্কোত, তো আমাৰ কাপোৰ চাপোৰ।